দেখিলে খাও খাও লাগিব, জিভার পানি পড়িব আপনার, এসাজ ভাতর লগত অলপ লব, উঠিবলে মন না যাব আপনার। জৈবিক পদ্ধতিরে আচার প্রস্তুত করা, আচারের সোয়াদেই সুকিয়া। বজাৰৰ পৰা বিভিন্ন ৰকমৰ আচাৰ সকলোৱে খাইছে, কিন্তু এই আচাৰ এবাৰ খালে আপুনি এৰিব নোৱাৰিব। জোনাইৰ এই কেইগৰাকী মহিলাই প্ৰস্তুত কৰিছে এই বিশেষ আচাৰ। জোনাইৰ মাইনাওপুৰ ওৰাইতা আত্মসহায়ক গোটে জৈৱিক আচাৰ প্ৰস্তুত কৰি স্বাৱলম্বী হোৱাৰ উদাহৰণ দাঙি ধৰিছে। 2018 চনত প্ৰতিষ্ঠা হোৱা মাইনাওপুৰ ওৰাইতা আত্মসহায়ক গোটে বিভিন্ন সময়ত বিভিন্ন কাম কৰি উপাৰ্জনৰ বাট মুকলি কৰিছে। আমি সেই আচাৰবোৰত ইমান বেছি আমি বৰ বেছি আমি একো নিদিওঁ। আমি ঘৰুৱা হিচাপে ঘৰত যিমান যি আমি মছলা তেল নিমখ জলকীয়া সেইখিনিটোৱে আমি দিওঁ। আমি বেলেগ ইমান কেমিকেল বস্তু আমি দিয়া নাই। আমি মছলাৰ নামত মেথি মছলা, কালা জিৰা আৰু জিৰা চপটো অলপমান ইউজ কৰোঁ। তাৰপিছত নিমখ জলকীয়া হালধি এইখিনিটোহে আমি ইউজ কৰোঁ। দৰিদ্ৰ দুখীয়া মহিলাসকলে তেনেকৈ গোট খাই এটা আত্মসহায়ক গোট খুলি চৰকাৰৰ পৰা অলপ সহায় পাব পাৰে বুলি আমি জানি পেলাই আমি ওলাই কিনি আমি 2018 চনত আমি গোটটো গঠন কৰি 25,000 পাইছে। তাৰপিছত তেনেকৈ আমি বেংকৰ পৰাও এইটো আৰ এফটো পোৱাৰ পিছত বেংকৰ পৰাও লোন পাব পাৰে বুলি কোৱাৰ কাৰণে আমি বেংকতো গৈ 50,000 লোন প্ৰথম আমি লৈছোঁ। এইবাৰ জৈৱিক পদ্ধতিৰে আচাৰ প্ৰস্তুত কৰি বছৰি লক্ষাধিক টকা উপাৰ্জন কৰিছে মহিলাসকলে। জলপাই, আমলখি, আদা, ঔটেঙা, ভূত জলকীয়া আদি বিভিন্ন আচাৰ জৈৱিক পদ্ধতিৰে প্ৰস্তুত কৰে তেওঁলোকে। বেংকৰ ঋণ লৈ আত্মসহায়ক গোটটোৱে সৰুকৈ আৰম্ভ কৰা এই আচাৰ ব্যৱসায়ে এতিয়া গোটৰ সদস্যসকলক দেখুৱাইছে স্বাৱলম্বিতাৰ পথ। অতি সোনকালেই এই আচাৰ সকলোৰে বাবে বজাৰত সহজে উপলব্ধ হ'ব পৰাকৈ সম্পূৰ্ণ ব্যৱসায়িক ভিত্তিত আৰম্ভ কৰিব মহিলাসকলে। News Desk, Local 18.